হে বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই চাদৰত কেনেকৈ দহি বটিব লাগে মই দেখাম। ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। প্ৰথমতে মই বেজিত সূতা ভৰাই লৈছোঁ আৰু সূতাডাল এনেকৈ চাদৰখনত গাঁঠি লৈছোঁ আৰু ইয়াতে পাঁচটা গাঁঠি দি মই ইয়াতে সূতাডাল আগতে লৈ লৈছোঁ। ইয়াতে মই পাঁচটা গাঁঠি দিছোঁ যাতে দহিটো টাইট হৈ থাকে আৰু দহি বটোতে গাঁঠিটোৱে মেইন হয়, সেইবাবে মই ইয়াতে ধুনীয়াকৈ পাঁচটা গাঁঠি দি লৈছোঁ। তাৰপাছত মই সূতাখিনি কাটি লৈছিলোঁ, সূতাখিনি মই লগাই দিম। সূতাখিনি মই সৰু সৰুকৈ ভাগ কৰি লৈছোঁ আৰু ইয়াত এটা সৰু ভাগ আৰু এইখিনি মই গাঁঠি দি ইয়াতো মই আগৰ নিচিনাকৈ পাঁচটা গাঁঠিয়ে দি দিছোঁ যাতে সূতাখিনি টাইট হৈ থাকে। আৰু চাদৰখনত যিহেতু নীলা গুলপীয়া এনেকুৱা কালাৰ আছিল, সেইটো কাৰণে মই নীলা আৰু গুলপীয়া কালাৰৰে কদম লগাইছোঁ, আপোনালোকে দেখিছে। অতি সহজ হয়, আপোনালোক সকলোৱে নিজৰ নিজৰ কাপোৰখিনি নিজে নিজে এনেদৰে প্ৰস্তুত কৰি ল'ব পাৰে, বেলেগক নিদিলেও হয়। আৰু এনেকৈ গাঁঠি দিয়া হোৱাৰ পিছত বেজীটো মই তলেৰে আনিছোঁ, ওপৰেৰে নিয়া নাই বা মাজেৰে নিয়া নাই, তলেৰে নি আকৌ এনেকৈ গাঁঠি দিছোঁ যাতে গাঁঠিটো বান্ধ খাই থাকে আৰু সূতাটো টাইট হয়। আৰু মই ইয়াতো পাঁচটা গাঁঠিয়ে দি দিছোঁ। জুলুম লগোৱা বা কদম লগোৱাত বেলেগ বিশেষ একো নালাগে, বেজী সূতা, কেঁচি আৰু জুলুমৰ সূতাখিনি হ'লেই হয়। আৰু এইটো এনেকৈ বেজীটো মই ভিতৰৰে দি দিছোঁ যাতে গাঁঠিটো শেষ হয়, সেইটো কাৰণে। আৰু এনেকৈ যিখিনি দীঘল হৈ আছিল সূতাখিনি মই সূতাখিনি কাটি দিছোঁ, মিলাই কিনে জোখ এটা লৈ সকলোখিনি সূতা মই একেলগে কাটি দি দিছোঁ। হে বন্ধু বান্ধৱীসকল, মোৰ এই ভিডিঅ'টো যদি ভাল লাগিল তেন্তে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে সকলোৱে এই সাধাৰণ কামখিনি নিজে নিজে কৰি ল'ব পাৰে।